हेलो गाइस আজি ভাবিলো অলপ লোকেল চিকেন নকে খাও এয়া দেখাই দিছো ওচৰৰ পৰা ইয়াতে বেছি আপোনাৰ মছলা ব্যৱহাৰ কৰা হোৱা নাই সিম্পল কে অলপ বনাইছো আৰু ৰাতি হাঁচটোহে আপোনাৰ আদা নহৰু পিয়াজে দিয়া হৈছে মছলা ব্যৱহাৰ নকৰা লোকেল মাংস এয়া কৈ আটা চিটি মাৰিলে নে এয়া ধুনীয়াকে গেছ গৰম হৈ আহিলে তেল দিছে তুমি কি কেৰাহীত তেল দিলো তেল ফুটে নি ঠুক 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 ফুটিছে যে তেল আনলকে ইমানটি ব্যৱহাৰ কৰিব তোমাৰ গটা তেল খালে মানুহ মৰি যাব এইকেইটাতে মছলা ব্যৱহাৰ কৰা হৈছে মছলানো কি আৰু কালজিৰা অকণ দিছে পাঁচফোৰণ অকণ দিছে আদা নহৰু পিয়াজটো সৰহ পৰিমাণে অলপ দিছে আৰু বাকি তেনেকৈ একো মছলা দিয়া হোৱা নাই তাতে দি দিছে অকণমান জিৰা আৰু দুটামান কালজিৰা মানে আমি একো মছলা অন্য মছলা একো ব্যৱহাৰ কৰা নাই যে গুণটো কাটিবৰ কাৰণে মানে অলপ এই দুটা মছলাই গোটা মছলাকে ব্যৱহাৰ কৰা হৈছে তাৰপৰা ইয়াত নিমখ হালধি আৰু তাৰ অনুমান কৰি দিয়া হৈছে আমাৰ খৰখতিকে লৰাই দিছে আৰু মাংস ভাবি আছো মাংস দিব আলুহে দিছে মই কৈ আছো আলু দিয়া আলুৱে দি আছে আলুকে দি আছে মাংস দিয়াই নাই এতিয়ালৈকে সেই কি নতুন ষ্টাইলত বনাইছে বোলে আলুৱে দি আছে ফাইনেলি মাংস দিলেগে আৰু আমাৰ আকৌ চিকেন বনোৱা ষ্টাইলটো অলপ বেলেগ দেখিছে নহয় কিমান হেতা ঘূৰাইছে এয়া আকৌ চাবলৈ আহিলো কিমান কি হৈছে দেখিছো অলপ হেৰি হৈছে আৰু কালাৰ অকণমান আহিছে আৰু লৰাই ওচৰৰ পৰা দেখুৱাই দিছোঁ অৱশ্যে আৰু তাকো অকণমান কাটি থোৱা পিঁয়াজ তাতে এড কৰি দিছে তেতিয়া অলপ সোৱাদটো খাবলৈ মিঠা হয় এনেকৈ মাজতে যদি আপুনি কেঁচা পিঁয়াজটো আকৌ অলপ দি দিয়ে তেতিয়া মানে অলপ বেছি মিঠা হয় খাবলৈ টেষ্টটো অলপ বেলেগ হয় কাৰণে আকৌ দি দিছে কেঁচা পিঁয়াজটো অলপ গ্ৰেভিও হয় গ্ৰেভি হয় যদিও মই কৈছোঁ যে লোকেল চিকেন হয় যেতিয়া জোলহে খাম হাজবেণ্ডৰ মতে আকৌ জোল খাব নালাগে অকণমান ডাঠ গ্ৰেভি ভাল পায় মই আকৌ জোল খাই ভাল পাওঁ এয়া পানী ষ্টাইল দেখিছেনে পানী দিয়া চুলুক দিছে এয়া লৰাই দিছে মই কৈছোঁ ডিজাইন কৰি থাকিব নালাগে পানীটো সৰহকৈ দি দিয়ে নাই অকণমানকৈ ডিজাইন কৰি দিছে এয়া মই এনেকৈ পানী সৰহকৈ দি পিনি এতিয়া এয়া উতলাহে দেখাই দিছোঁ এয়া উতল আহিছে আৰু ফাইনেলি এয়া লাষ্টত আপোনালোকক এয়া হৈ গ'ল কাঢ়ি দেখুৱাই দিছোঁ মই আকৌ জোল খাই ভাল পাওঁ কাৰণে জোল কৰি লাষ্টত এয়া জোল কৰিলোঁ আৰু এয়া ওচৰৰ পৰা দেখুৱাই দিছোঁ আজিলৈ আমি ভাত সাঁজ এনেকৈ খালোঁ আৰু আজিলৈ আহিছোঁ ইমানেই বাই বাই গুড নাইট